মোর সংগীত যাত্রা আমরে মন পেলাবরে হল ফুলি বাইকে দেখি নামতি হল আমরে মন পেলাবরে হল ফুলি বাইকে দেখি নামতি হল গুণরে এইবারৰ অতিথি ডক্টর অমিয় মোহন দাস নব্বই বছৰ ঊৰ্ধৰ ডক্টৰ দাস ডাঙৰীয়াই শৈশৱতে ৰূপকোঁৱৰ কলাগুৰু আৰু সুধাকণ্ঠৰ সান্নিধ্য লাভ কৰে ছাত্ৰ অৱস্থাত বনকোঁৱৰ আনন্দীৰাম দাসৰ অনুপ্ৰেৰণাত কলিকতাত গ্ৰামোফোন কোম্পানীত গীত বাণীবদ্ধ কৰি সংগীতৰ যাত্ৰা আৰম্ভ কৰা দাস ডাঙৰীয়াই আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ প্ৰতিষ্ঠা লগ্নৰে পৰা নিয়মীয়া কণ্ঠশিল্পী হিচাপে স্বীকৃতি লাভ কৰিছিল তেখেতৰ মধুময় স্মৃতিৰে এইবাৰৰ মোৰ সংগীত যাত্ৰা এয়া প্ৰথম খণ্ড ওলাল কাশি পাৰি ৰচকি পকিলি নমস্কাৰ দাস ডাঙৰী নমস্কাৰ আপোনাক লগ পাওঁতে আচলতে কি বুলি সম্বোধন কৰিম এই কথাষাৰে মোক বাৰে বাৰে ক্ৰিয়া কৰি আছে আপোনাৰ অনুৰোধকে ৰাখিছো আমি এটা কথা জানো আপুনি সৰুৰে পৰা ৰেডিঅ'ৰ লগত এটা সংযোগ স্থাপন আছে আৰু সেই সংযোগ স্থাপনৰ কাৰণেই ৰেডিঅ'ৰ প্ৰতি আপোনাৰ আকৰ্ষণ আছে আৰু সেই আকৰ্ষণৰ বলতে আপুনি ৰেডিঅ'ৰ সংগীত শিল্পী হৈছিল মোৰ সংগীত যাত্ৰা অনুষ্ঠানটো কেতিয়াবা শুনিছেনে বাৰু অঁ শুনো মই প্ৰায়ে শুনো মই ভাবোঁ যে মোৰ অকল বয়স হোৱাই নহয় আৰু অকল মই বহুত আগৰ পৰাই ৰেডিঅ'ৰ লগত জড়িত নথকাই নহয় মই আটাইতকৈ ওচৰত থাকোঁ এতিয়া ভাগ্যক্ৰমে আপুনি কথাটো ভাবিলে আৰু বৰ্তমানৰ ষ্টেচন ডিৰেক্টৰ বৰুৱা চাহাবেও কথাটো অনুভৱ কৰিলে যি কি নহওক আজি আমি কথা বতৰা পাতিম সেই পুৰণি দিনখিনিৰ কথা আৰু শৈশৱত ক'ত ডাঙৰ দীঘল হৈছিল আপোনাৰ ঘৰখনৰ কথা নিশ্চয় স্মৃতি কিছু আছে হয় এতিয়া আপোনাৰ জন্মৰ ঘৰখন জন্ম মোৰ গুৱাহাটী উজান বজাৰত আৰু তাতে অলপ ডাঙৰ হওঁতে বোধকৰ তিনি চাৰি বছৰ হওঁতে তেজপুৰলৈ যাবলগীয়া হ'ল দেউতাৰ চাকৰিৰ সূত্ৰে আৰু তাতে মই ডাঙৰ হলো তেখেতৰ নামটো হৰিমোহন দাস আৰু মাতৃৰ নাম গিৰিজা সুন্দৰী দাস উজান বজাৰ ঘৰখনৰ বিষয়টো আপোনাৰ বৰ বিশেষ মনত নাই চাগে না আছে পিছত বহুত বছৰ আকৌ ইয়াত থাকিলো নহয় তাতে থাকিলো জন্মৰ সময়টো নিশ্চয় জানিব পাৰিলে ভাল লাগিব নিশ্চয় জন্মৰ পিছতে মোৰ মনত আছে যে মোৰ ককাদেউতা মাৰ দেউতাক তেখেতৰ পক্ষাঘাত ৰোগত আক্ৰান্ত হ'ল নাজিৰ আছিলে ডি চি অফিচত গুৱাহাটীৰ গতিকে কথা বাৰ্তা ক'ব নোৱাৰা হ'ল মানুহ নিচিনা হ'ল বৰ মানে বৰ দুখ লগা কথা আছিলে তেনেকে তেনে সেই অৱস্থাতে আমি গুচি গ'লো তেজপুৰলৈ আৰু মাৰ্চৰ 31 তাৰিখ এপ্ৰিল ফুলৰ আগদিনা সেইদিনত ব্ৰিটিছে এপ্ৰিল ফুলটো খুব মানিছিল মানুহেও মানিছিল ৯২ সোমাম আৰু আপোনাৰ সুস্বাস্থ্যও হৈ আছে তেৰাই ৰাখিছে আৰু ওপৰৰ জনে সেইখিনি কথাও পাতিম উজান বজাৰৰ পৰা আপোনালোকে তেজপুৰলৈকে গ'লগে তেজপুৰ বুলি ক'লেই শিল্পীৰ নগৰ হয় শিল্পীৰ নগৰ সেইখিনি কথা আপুনি কওকচোন শৈশৱৰ কথাখিনি শৈশৱত কলিবাৰী অঞ্চলত আমাৰ ঘৰ আছিলে আৰু সেইখিনি ঠাই খুব পুৰণি আৰু মানে বৈভৱপূৰ্ণ বিশেষকে ঠিক আমি থকা ঘৰৰ সন্মুখতে ৰাধিকা ৰাম দাস বুলি এগৰাকী বৰ্ষীয়ান উকিল আছিলে আৰু মিউনিচিপালিটিৰ সদস্য আছিলে আৰু তাৰ আগলৈ গৈ পদ্মনাথ গোহাঁই বুঢ়াৰ ঘৰ আমাৰ খোজকাঢ়ি যাব পাৰি আৰু দুই মিনিটত আৰু আগৰ ফালে আনন্দ চন্দ্ৰ আগৰৱালা কবি তেওঁ তেখেতৰ ঘৰ ওপৰত টিলাত তাৰ অকণমান আগলৈকে ব্ৰহ্মপুত্ৰ হয় সুন্দৰ পৰিৱেশ আৰু আমাৰ ঘৰটো ঠিক ডিঙিয়ালিতে পৰিছিলে তেতিয়া তাৰ পৰা অলপ তিনি মিনিটৰ খোজকাঢ়িলেই বান থিয়েটাৰ হল পায় তাৰ ঠিক এই আমাৰ ঘৰ আৰু বান থিয়েটাৰৰ মাজতে গোস্বামীহঁতৰ ঘৰ অৰ্থাৎ নিপন গোস্বামীৰ দেউতাক চন্দ্ৰ গোস্বামী গতিকে এইটো বৰ মানে ব্যস্ততাৰ ঠাই আছিলে আৰু ধুনীয়া ট্ৰেফিক আইলেণ্ডত ব্ৰিটিছে মানে সুন্দৰকে ঘেৰাও কৰি ফুলনি কৰে তাত ৰেয়াৰ প্লাণ্টছ থাকে এইবোৰ মোৰ মনত আছে আৰু ৰাস্তা সুন্দৰ মেইনটেনেঞ্চ থাকে যদিও ইমান পকা নহয় পাথৰৰে কিন্তু মানে মেইনটেইন ভাল মেইনটেনেঞ্চ ভাল
আৰু আপোনাৰ শুকান বতৰত গাড়ীৰে পানী দিয়ে, মানে স্প্ৰিংকলাৰৰ সৈতে গাড়ী আহে ৰেগুলাৰ, সেইটো ধূলিটো মাৰি পেলায়। ৰাস্তাত ষ্ট্ৰীট লেম্প সেইদিনত বাল বাৰু তেনেকে জ্বলিছিল সদায়। তাৰ উপৰি হয় তাৰ উপৰি নহয় এল পি স্কুল অলপ আঁতৰত, স্কুলখনৰ নাম আছিল কাৰ মেমৰিয়েল স্কুল, কাৰ বোধ হয় কোনোবা ডি চি আছিলে, হয়তো কৰ আছিলে, তাৰপিছত কি আৰু কাৰ হ'ল কাৰ মেমৰিয়েল স্কুল। স্কুলখন মিউনিচিপালিটিয়ে চলায়, ধুনীয়া স্কুল, সুন্দৰ দুটা ঘৰ, সৰু সৰু, আগত বিশাল পথাৰ ঘাঁহনীয়ে সৈতে, ওচৰতে চাৰ্চ এটা, আৰু সিফালে পদুম পুখুৰী, জানে নহয় তেজপুৰ পদুম পুখুৰী, পিছফালে পদুম পুখুৰী, মানে সুন্দৰ পৰিৱেশ। তাৰ ওচৰতে ৰাস্তাৰ সিফালে গভৰ্ণমেণ্ট হাইস্কুল, গতিকে মই তাতে নাম লগালো। তেনেকে আপুনি ঘৰুৱা পৰিৱেশটোৰ এটা সুন্দৰ কথা আমাক ক'লে, আৰু তেজপুৰত সেইখিনি সময়ত বহুকেইজন বিখ্যাত ব্যক্তিও আছিল, হয়, গতিকে তেখেতসকলৰ প্ৰভাৱত আপোনাৰ এই সংগীত জীৱনটো আৰম্ভ হৈছিল, হয়, ঘৰৰ মা দেউতাৰ প্ৰভাৱত, হয় হয়। প্ৰথমতে কওঁ, মা হৈছে মোৰ প্ৰথম গুৰু বুলিব লাগিব, হাৰমনিয়াম বজাই গান গাইছিল নিজে, আৰু ময়ো হাৰমনিয়ামটো বজোৱা চেষ্টা কৰোঁতে মোক শিকাই দিলে, আৰু তেনেকে প্ৰথম আৰম্ভ। দ্বিতীয় কথা, বান থিয়েটাৰ ওচৰ হোৱাৰ কাৰণে প্ৰায়ে যাওঁ আৰু সৰু ল'ৰা হিচাপে চাবলৈ, তাতে জ্যোতি প্ৰসাদ দেখোঁ, বিষ্ণু ৰাভাক দেখোঁ, ফণী শৰ্মাক দেখোঁ, আৰু আন আন অভিনেতা, খুহুটীয়া অভিনয় কৰা এইবিলাকক লগ পাওঁ, দেখোঁ, আৰু তেখেতসকল বিশেষকৈ ৰূপ কোঁৱৰ আৰু ৰাভা ডাঙৰীয়াৰ সংগীত চৰ্চা তাতেই হয়, অৰ্গেন বজায়, খুব ভাল লাগে, মই উপভোগ কৰোঁ, শুনো। আৰু ৰাভাৰ যে গলগলীয়া মাত, গোটেই হলটো মানে মাইক্ৰফোন নালাগে, গোঁ গোঁ উঠে একেবাৰে, মানে শুনিলেই ভাল লাগে, এনেকুৱা আছিল। পিছলৈকো মই ৰাভাৰ লগত ব্যক্তিগতভাৱেও সান্নিধ্য হ'ল, আৰু কোঁৱৰ লগতো হৈছিলে, তেওঁ সিমানটো নহ'ল আৰু, তেখেত সোনকালে গুচি গ'ল। আৰু ইতিমধ্যে পল'ফিল্ডত ভূপেন হাজৰিকা ডাঙৰ হ'ল, ভূপেন হাজৰিকা মোতকৈ অলপ ডাঙৰ। এইদিন আমাৰ শিক্ষক এজনে ভূপেন দাক লৈ আহিলে আমাৰ ঘৰলৈ, তেতিয়া তেওঁ হাফ পেণ্ট পিন্ধে, ময়ো হাফ পেণ্ট পিন্ধো, 4-5 বছৰ মানে ডাঙৰ হয়তো। তাৰপিছত কোনোবাই ক'লে যে ভূপেন তুমি গান এটা গোৱা, গালে, গাওঁতে মই মানে ইমান অভিভূত হ'লোঁ যে মানে মাক পিছত সুধিছোঁ যে তেনেকৈ মই গাব পাৰিমনে, অঁ কিয় নোৱাৰিবি, মাকেতো ক'ব, কিয় নোৱাৰিবি, চেষ্টা কৰিলেই পাৰিবি। তাৰপিছত তেনেকৈ স্কুলত পঢ়োতে, বিশেষকৈ হাইস্কুলত নাম লগাওঁতে, ভূপেন দা মোতকৈ 4 বছৰ নে 5 বছৰ ওপৰ ক্লাছত পঢ়ে, মই ক্লাছ ফ'ৰত, তেওঁ মোতকৈ 8 নে 9 হ'ব, তেনেকুৱাতে পালোঁ। আৰু তেওঁ আমাৰ মিউজিক ডিৰেক্টৰ স্কুলত, কিবা ফাংচন হ'লে তেওঁ মানে আমাক গান শিকায়, কোৰাছ গোৱায়, ইটো গোৱায় সেইটো গোৱায়। আৰু তেওঁৰ নেক্সট ভায়েক অমৰ হাজৰিকা মোৰ ক্লাছমেট আছিলে, সেইকাৰণে আমাক শিকাওঁতে কিবা ভুল হ'লে অমৰে গালিটো খায়, আমি বুজো যে আচলতে হয়তো আমাৰো ভুল হৈছে, বেয়া লাগে, মোৰ দুখ লাগে। আছিলে আমাৰ মানে এখন ফাংচন হৈছিলে, কি ফাংচন ঠিক মোৰ মনত নাই, হয়তো স্কুলৰ বিষয়ে কিবা ডিষ্ট্ৰিক্ট মাতিছিলে, গতিকে ইম্পৰ্টেণ্ট ফাংচন, আমাক এটা কোৰাছ শিকাইছিলে, মই চেষ্টা কৰিব পাৰোঁ, মনত পৰে নপৰে ক'ব নোৱাৰো। আবেলি পৰতে দুৱাৰত অতিথি মোৰ, ইহেৰে পূজিম, ইহেৰে আনিম, ইহেৰে কৰিম পূজা, আবেলি পৰতে দুৱাৰত অতিথি মোৰ, বহুত আছিলে। আৰু গান আৰু কিবা মনত পৰে নেকি? তেনেকে শিকোৱাইছিল মনত নপৰে, অল ইণ্ডিয়া ৰেডিঅ'ত যেতিয়া তেওঁ চাকৰি কৰিলে, মোৰতো ঘৰৰ ওচৰতে অল ইণ্ডিয়া ৰেডিঅ' উজান বজাৰ, খোজকাঢ়ি যাওঁ, তেতিয়া আছিলে, গতিকে এই বন্ধুত্বটো মানে পুনৰ চৰ্চিত হ'ল, সজীৱ হ'ল। আৰু গান গাই উঠি কেণ্টিনত বহোঁ একেলগে ধৰিও, আৰু বিশেষকৈ ৰেডিঅ' প্ৰগ্ৰেমত আমাৰ মোৰ গান থাকিলে
তেখেতে অলপ সুপারভাইজ কৰি দিয়ে, ইনষ্ট্ৰুমেণ্ট বিলাক ঠিক ঠাক কৰি দিয়ে। আপুনি স্কুলত এইখিনি পালে বা স্কুলৰ পিছত পৰৱৰ্তী সময়ত চাগে সেইখিনি সময়ত আৰু আপোনাৰ তেখেতৰ পৰা কেইবাবছৰ গ'ল কলেজ ক'ত পঢ়িলে? স্কুল পাছ কৰি কটন কলেজত চিট পালো, ফাৰ্ষ্ট ডিভিজন পাইছিলো। সেইটো কোন চন মানৰ পৰা? 1945 অফিচিয়েলি 1945 পিছত সেইদিনা তেতিয়া মানে ৰাইটিং টাইটিং যোনটো আছিলো কলিকতাত, কলিকতা ইউনিভাৰ্চিটিৰ পৰা পাছ কৰিছো, গতিকে প্ৰগ্ৰামবিলাক পিছুৱাই গৈছিল। অৰ্থাৎ 1946 চনতহে ৰিজাল্ট ওলাইছিল আৰু কটন কলেজত ভৰ্তি হৈছিলো। এইখিনি সময়তে মোৰ সংগীত চৰ্চাৰ অলপ প্ৰখৰ হৈছিল। কিয়নো আহিলো আৰু 1939 চনতে আহিলো, যুদ্ধ আৰম্ভ হোৱাৰ পিছতে। মানে হাই স্কুলত মই ক্লাছ ফাইভত জইন কৰিছিলো কটন গ্ৰেজুৱেট স্কুলত, তেনেকে পঢ়ি পঢ়ি মেট্ৰিক দিলো আৰু। তাৰমানে 1939ৰ আগতে আপোনালোকে গুৱাহাটীলৈকে গুচি আহিলে? তেজপুৰ 1939 চনৰ ডিচেম্বৰ নে নৱেম্বৰ মাহত গুৱাহাটীলৈ গুচি আহিলো, মানে দ্বিতীয় মহাসভাৰ আৰম্ভৰ সময়ত। আৰু তাৰপিছত কটন গ্ৰেজুৱেটত নাম লগালে সেইখিনি সময়ত। হয়, আৰু কটন গ্ৰেজুৱেটত নাম লগোৱা মাত্ৰকে গুৱাহাটীত এটা আকৌ সংগীতৰ পৰিৱেশ আহিলে, বেলেগ পৰিৱেশ। সেই পৰিৱেশটো, গুৱাহাটীৰ পৰিৱেশটো কি পাইছিল আপুনি? সেইটো ইম্পৰ্টেণ্ট। মানে যুদ্ধ আৰম্ভ হ'ল, তথাপি গুৱাহাটীলৈ, অসমলৈ অহা নাছিল যুদ্ধ। তেতিয়া আমি কুমাৰ ভাস্কৰ নাট্য মন্দিৰত সংগীত আৰু নাটক চৰ্চা কৰোঁ ৰেগুলাৰ। মোৰ মামা ৰবীন্দ্ৰলাল বৰুৱা আছিলে, তেখেতে মানে তাৰ সন্ধিয়া সন্মিলনৰ মেম্বাৰ, তেওঁ অভিনেতা আছিল, গানো গায়। গতিকে তেওঁ বোধকৰ মন কৰিলে মই গাওঁ, ভালেই গাওঁ বুলি ভাবিলে। ভাবি পেলাই এটা ভেৰাইটি শ্বত মোৰ নামটো দি দিলে যে তই গাব লাগিব তাত। তেতিয়া মই ধৰক ক্লাছ ফাইভ ছিক্সত পঢ়ো আৰু, তেতিয়া মই গালো আৰু, প্ৰথম মাইক্ৰফোনত গান গাইছো তেতিয়া ষ্টেজত কুমাৰ ভাস্কৰ নাট্য মন্দিৰত। আৰু তেতিয়া মানুহ কম, গতিকে খুব মানুহ হয়, মানে শ্ৰোতা মণ্ডলী হয়, চবেই ভালেই পালে, ভাল পালে আৰু ক'লে গ'ল কথা গুচিল আৰু। দুদিন নে তিনিদিন পিছত মামা আমাৰ ঘৰলৈ আহিছে, মামা ক'লে আনন্দীৰাম দাসে খবৰ কৰিছে, তেওঁৰ এই কম্পজিশ্যন ই গাইছিলে, তেওঁ খুব পচন্দ হৈছে। ভাটিয়ালি আছিল, আধুনিকে সেইটো মানে আনন্দীৰাম দাস অলপ আকৰ্ষিত হৈ মামাক লগ পালে, এইটো বৰ ভাল গাইছে, মোৰ এই লেখা, মোৰ লেখা আৰু গান ৰেকৰ্ডিং কৰাব লাগে কলিকতাত। অতিকে ক্লাছ ছিক্স হয় মোৰ। তাৰপিছতে মামাই তেওঁক আমাৰ ঘৰলৈ আহিলে, মোৰ পিতাক লগ পালে, এনেকুৱা তেনেকুৱা কথা, আপুনি একো চিন্তা কৰিব নালাগে, কলিকতাত গান ৰেকৰ্ডিং হ'ব, তাৰ আগতে অডিশ্যন এটা হ'ব ইয়াতে, আৰু মই ঠিক ঠাক কৰি দিম, আপুনি একো চিন্তা কৰিব নালাগে, মই শিকাই দিম কি গাব লাগে। আনন্দীৰাম দাসে গাত ল'লে, পিতাই ক'লে ইমান সৰু ল'ৰা কেনেকৈ যাব, আপুনি যদি লৈ যায় নিতান্ত তেতিয়াহ'লে যাবলৈ দিব পাৰোঁ, মানে নিদিয়ে আৰু পিন্ধাই। মাৰ অলপ মনৰ জোৰ থকা মানুহ, মানে অলপ সাহসী, মাই কৈছে নহয় ইমান সুন্দৰ চান্স পাইছে, নগ'লে কেনেকৈ হ'ব, সি যাব লাগিব, পাৰিব কিয় নোৱাৰিব, তেতিয়া যোদ্ধা আহি পোৱা নাইতো। তাৰপিছতে আনন্দীৰাম দাস ৰেগুলাৰ মোক শিকাবলৈ ল'লে, গধূলি আহে আৰু সপ্তাহত দুদিন তিনিদিন, আৰু গান গায়, কোনটো গান ৰেকৰ্ড হ'ব কোনটো নহ'ব ইত্যাদি ইত্যাদি, চাৰি পাঁচটা ছটা মানে ক্ৰমে শিকাই গ'ল আৰু। এনেতে মানে যুদ্ধ আহি অসম পালেহি, সিফালে নাগালেণ্ড মণিপুৰ সোমালে, তেতিয়াতো আৰু গোটেই আপোনাৰ যুদ্ধযন্ত্ৰ, বিশাল যুদ্ধযন্ত্ৰ তেতিয়া একেবাৰে ছানি ধৰিলে, মানে পাব্লিকৰ কোনো পাত্তা নোহোৱা হ'ল। গভৰ্ণমেণ্টে স্কুল কলেজ অধিগ্ৰহণ কৰিলে, ফিল্ডবিলাক অধিগ্ৰহণ কৰিলে, আনকি কুমাৰ ভাস্কৰ নাট্য মন্দিৰো কৰিলে, গতিকে উপায় নাই, লৰচৰ কৰিব নোৱাৰে আৰু। তাৰপিছত এনেকুৱা এটা অৱস্থা হ'ল, মানে সৈন্যই ভৰি গ'ল, ব্ৰিটিছ ছলজাৰ, আমেৰিকান ছলজাৰ, হোৱাইট ব্লেক, মানে ভৰি গ'ল আৰু। ফলত মানে বহুতে যাৰ গাঁৱত ঘৰ আছে গাঁৱলৈ পঠিয়াই দিলে ফেমিলি, মোৰ পিতায়ো আমাক আজাৰত থলে গৈ, মাৰ ঘৰ তাতে, মানে ককা দেউতাৰ এটা ঘৰ আছে, সেই ঘৰত আমাক ৰাখিলে। সংগীত যাত্ৰা সেইখিনিতে বিৰতি পৰিলে হয়, কিন্তু যিখিনি শিকাইছিলে আপোনাৰ আনন্দীৰাম দাসে শিকাইছিলে কলিকতা, সেইখিনি স্মৃতি চাগে মনত আছে অলপ? তাতে পাৰফৰ্ম কৰিছো নহয়, থিয়েটাৰ হল আছে, তাতে গান গাইছো, মানুহ বাহবাহ দিছে, মেডেল দিছে, আকাশবাণী শ্ৰোতাৰ কাৰণে ভাল লাগিব নিশ্চয়। তা আছিলে আৰে, ও ফাগুন নীলা জিবা আতরি যা
আতরে গুধি চলনারে চলি খতুরুয়ে কলি জাত মারিছে ঘা আতরি যা আতরি যা এনেকুৱা ধৰণৰ ভাতিয়েলি গীত যিটো মাইক্ৰফোনত গাইছিল প্ৰথম সেইটো অকণমান মনত পৰে যিটো অলপ পৰিব মানে চৰ্চা নাইতো আজিকালি ফটকে মনত নপৰে নে যাবি সন্ধিয়া হেৰ নাৱৰীয়া নাও তোৰ পাৰ লৈবা উঠিছে যে সু পচুৱৰে ধৌ উঠি যে দেখো পচুৱৰে ধৌ মন নাই আৰু তথাপিও সুন্দৰ আমি বহুখিনি কথা গম পালোঁ তেজপুৰৰ কথা জানিলোঁ গুৱাহাটীৰ উজান বজাৰৰ কথা জানিলোঁ ভূপেন হাজৰিকাক লগ কৰাৰ কথা জানিলোঁ আৰু আনন্দী ৰাম দাসৰ প্ৰভাৱত কেনেকৈ সংগীত যাত্ৰা আৰম্ভ হ'ল সেইখিনি কথাও জানিলোঁ আজিৰ খণ্ডটি ইমানতে সামৰিছোঁ পৰৱৰ্তী খণ্ডত সংগীত জীৱনৰ আন কথা আমি জানিবলৈ চেষ্টা কৰিম ও ফাগুনৰ নীলা জিৰবা আতৰি যা আতৰি যা বুঢ়ি চলনাৰে চলি পতুৰুৱে পলি জাত মাৰিছে ঘা আতৰি যা আতৰি যা যক কৰিবিম ফুলৰে পাহি পাহি যক কৰিবিম ফুলৰে পাহি প্ৰাণাজি মোৰ গোবিদ্ৰোহী নানি বাবিৰহৰ ধুনীয়া কুকুৰে বান্ধে মোৰ কুমলীয়া আমাৰ মিলনৰ মাজতে পৰিছে কলিয়া ডাৱৰৰ ঘা আতৰি যা আতৰি যা জালি দিলে বিদ্রোহর অগণি নোৱাৰো তোমাৰ চাবলৈ মুখনি ওপৰত জালি দিলে বিদ্রোহর অগণি নোৱাৰো তোমাৰ চাবলৈ মুখনি সৰুৱা পৰাণৰ অমূৰ সাদৰি সৰুৱা পৰাণৰ অমূৰ সাদৰি প্ৰতিপুত এখনি দা আতৰি যা আতৰি যা অ ফাগুন নীলা দেৱা আতৰি যা আতৰি যা ইমান পৰে মোৰ সংগীত যাত্ৰা অনুষ্ঠানত কণ্ঠশিল্পী ডঃ অমিয়মোহন দাসৰ সৈতে হোৱা কথা বতৰাৰ প্ৰথম খণ্ড শুনিলে সাক্ষাৎ গ্ৰহণ আৰু প্ৰযোজনা সঞ্জয় গোস্বামীৰ প্ৰযোজনা সহযোগী ৰুণামণি বৰা ফাগুনী।